নিশ্চয়কৈ ক'ব লাগিব, কৰোণা মহামাৰীৰ সংখ্যা ইতিমধ্যে দেশ তথা ৰাজ্যত বৃদ্ধি পাই আহিছে আৰু ইতিমধ্যে যিসমূহ জিলাত ইতিমধ্যে কৰোণা মহামাৰীৰ বৃদ্ধি পাইছে আৰু ইতিমধ্যে ৰেড জ'ন হিচাপে ঘোষণা কৰা হৈছে। আৰু ইতিমধ্যে ক'ব লাগিব যে আন্তঃজিলা যিহেতু বন্ধ আছে আৰু সেই সময়তে কিন্তু ৰেল চলাচল অব্যাহত ৰাখিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ টংলা ৰেলৱে ষ্টেচন আৰু টংলা ৰেলৱে ষ্টেচন সম্পূৰ্ণ যি চৰকাৰে নীতি নিয়ম বান্ধি দিছিলে আৰু এই নীতি নিয়ম অনুসৰি এনেদৰে ক'ভিড টেষ্ট কৰি সকলোকে চলাচল কৰাৰ কাৰণে তেওঁলোকে সুবিধা কৰি দিছে আৰু ইতিমধ্যে এনেদৰে টংলা ৰেলৱে ষ্টেচনত চৰকাৰৰ যি নীতি নিয়ম অনুসৰি এনেদৰে ক'ভিড টেষ্ট কৰি এনেদৰে তেওঁলোকক যাতায়াত কৰিবলৈ অনুমতি প্ৰদান কৰিছিলে আৰু এই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰি আছে আৰু এয়া হৈছে ওদালগুৰি জিলাৰ টংলাৰ ৰেলৱে ষ্টেচনত আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ আৰু ইতিমধ্যে এনেদৰে আৰক্ষী প্ৰশাসনেও নীতি নিয়ম অনুসৰি চৰকাৰৰ যি নীতি নিয়ম অনুসৰি এনেদৰে তেওঁলোকে কঠোৰ পদক্ষেপ হাতত লৈছে আৰু এনেদৰে ক'ভিড টেষ্ট কৰি তেওঁলোকে যাতায়াতৰ অনুমতি প্ৰদান কৰি আহিছে আৰু ইতিমধ্যে মোৰ লগত এজন আৰক্ষী বিষয়া এজন আছে। হয়, মই আপোনাৰ পৰা জানিব পাৰিম বিচাৰিম কি ক'ব এনেদৰে আপোনালোকে চৰকাৰে যে নীতি নিয়ম বান্ধি দিছিলে তাৰ নীতি নিয়ম অনুসৰি আপোনালোকে এনেদৰে পালন কৰি আহিছে কি ক'ব? আমাৰ চৰকাৰৰ ফালৰ পৰা এটা মানে আমাৰ স্বাস্থ্য বিভাগ ওদালগুৰি স্বাস্থ্য বিভাগ এটা হুকুম দিছিলে, ওদালগুৰি বুলিয়ে নহয় বা অনুসৰণ, গতিকে আমাৰ টংলা ৰেলৱে ষ্টেচনতো আমাৰ স্বাস্থ্য বিভাগে ক'ভিড টেষ্ট কৰি আছে আৰু তেওঁলোকৰ ক'ভিড টেষ্ট সেই কাৰ্যত আমাৰ পুলিচ প্ৰশাসনৰ পৰা টংলা আমি সহায় সহযোগ কৰি আছোঁ। নিতৌ কিমানমান যাত্ৰী এনেদৰে অহা যোৱা কৰি আছে বা আপোনালোকে যি আপোনালোকে যি চৰকাৰৰ নীতি নিয়ম বাণী আপোনালোকে এনেদৰে টেষ্ট কৰি বোলে অনুমতি দিছে? আচ্ছা, আপোনাৰ বৰ্তমান যিটো আমাৰ কামৰূপ যিটো এক্সপ্ৰেছ আপোনাৰ ধৰক আপখন তাতে অলপ পেছেঞ্জাৰ বেছি হয়, বাকীখিনিতো ইমান নহয়, ধৰক 20-25-40 এনেকৈ থাকে পেছেঞ্জাৰ, কিন্তু সেই অনুপাতে মানে মানে মই ক'ব বিচাৰোঁ মানে আপোনাৰ যিটো ক'ভিড সেইটো অলপমান কমিছে, ধৰক 40-40 হ'লে কৈ 2 কেতিয়াবা ওলায়, প্ৰায় নিগেটিভে থাকে কেতিয়াবা ওলায়, আজিও বৰ্তমান আপোনালোকে দেখা পাইছে এই আজি গৈ 45-45 হৈছে এতিয়ালৈ টেষ্ট, বাকী 15 তেওঁলোকে ইতিমধ্যে নিগেটিভ বুলি যাব দিছে, বাকী কেইজনমান আছে বৰ্তমান টেষ্ট অব্যাহত আছে। হয়, নিশ্চিতভাৱে এনেদৰে ক'ব লাগিব যি টংলাৰ ৰেলৱে ষ্টেচনৰ দৃশ্য মই দেখুৱাইছোঁ আৰু এনেদৰে টেক্সিয়ানসমূহেও এনেদৰে ক'ভিড টেষ্ট কৰি এনেদৰে টংলাৰ ৰেলৱে ষ্টেচনত যি যাত্ৰীসমূহ উপস্থিত হৈছিলে আৰু যাত্ৰীসমূহক নিজ নিজ গৃহলৈ যোৱাৰ অনুমতি দিছে আৰু এনেদৰে তেওঁলোকে নিতৌ এই যে চৰকাৰে নীতি নিয়ম বান্ধি দিছিলে তেনে নীতি নিয়ম তেওঁলোকে পালন কৰি আহিছে বুলি ক'ব লাগিব। আৰু মোৰ লগত এজন লোক ইয়াতে উপস্থিত আছে, কি ক'ব আপোনালোকে কিমানজন ব্যক্তি বা কিমান দিন হ'ল আপোনালোকে এনেদৰে টেষ্ট কৰি আছে? ডিউটি কৰাটো আমাৰ বৰ্তমান মই কৰি থকাটো 2.5 মাহ হ'ল আৰু ইয়াতে ষ্টেচনৰ ডিউটি দিয়াটো আৰু সেইটো আৰু। কিমান কিবা নিগেটিভ বা পজিটিভ কিবা পাইছে নেকি? অঁ, আমি কৰি থকা সময়তো পজিটিভ পাইছোঁ, নিগেটিভ পাইছোঁ, পজিটিভো পাইছোঁ, এইটোৱে আৰু। কিছুমানটো ৰিফাৰ কৰা হৈছে কলাইগাঁও আৰু ভেৰগাঁও হৰিচিঙা, এইটোৱে আৰু। পূৰ্বৰ তুলনাত এই যি কৰোণা মহামাৰীৰ ৰোগী বৃদ্ধি পাইছে নেকি নে কমিছে পূৰ্বৰ তুলনাত? বৰ্তমান আমি যি গম পাই আছোঁ দেখা পাই আছোঁ কিন্তু আমাৰ টংলা এৰিয়াত পজিটিভ কেছটো কমিছে, অকণমান কমিছে, বহুত কমিছে। আজি কিমানমান টেষ্ট কৰিলে আপোনালোকে? বৰ্তমানটো এতিয়ালৈ আমাৰ 30 গ'ল আৰু আছে চাগে আৰু 30 আছে। এনেইতো এইটো আমাৰ এইটো এক্সপ্ৰেছটো কামৰূপ এক্সপ্ৰেছ, এইটো মানুহ বহুত বেছি হয়, 60-70 মানুহ হয় আৰু আমাৰ ৰেগুলাৰ। কি ক'ব যাত্ৰীসকলে সচেতন হৈছেনে তেওঁলোকে মাস্ক বা এনেকুৱা চেনিটাইজাৰ ইউজ কৰি তেওঁলোকে এনেদৰে চৰকাৰে যে নীতি নিয়ম বান্ধি দিছিলে তেওঁলোকে সমূহ পালন কৰিছে বুলি আপুনি ভাবেনে? কিছুমানে সজাগ হৈছে, কিছুমানে সজাগ হোৱা নাই, এইটোৱে আৰু মোৰ ক'ব লগাটো। কিছুমানে আৰামছে চলি আছে, কিছুমানে কিন্তু ক'ব গ'লে কিন্তু মাস্ক পিন্ধা নাই, কিছুমানে বুজি পাই পেলাই নিজে সজাগ হৈ আছে আৰু এইটোৱে আৰু মোক ক'ব লগা। হয়, নিশ্চিতভাৱে তেওঁ উল্লেখ কৰিছে যে এতিয়াও কিছুমান লোক বা কিছুমান যাত্ৰী এতিয়াও সজাগ হোৱা নাই, তেওঁলোকে মাস্ক চেনিটাইজাৰ এতিয়াও তেওঁলোকে পৰিধান কৰা নাই বুলি তেওঁ উল্লেখ কৰিছে আৰু দ্ৰুতগতিত যিহেতু বৃদ্ধি পাইছে কিন্তু কিছুমানে লোকে এতিয়াও চৰকাৰৰ যি নীতি নিয়ম বা ক'ভিড যি বিধি এই বিধি উলংঘা কৰিছে আৰু এই দৃশ্য আপোনালোকে পুনৰ প্ৰত্যক্ষ কৰি আছে ওদালগুৰি জিলাৰ টংলাৰ দৃশ্য। আৰু টংলাত এনেদৰে যি আন্তঃজিলা বন্ধ থকাৰ পিছতো ৰেলসমূহ যাতায়াত চলি আছিলে আৰু ৰেল যাত্ৰীসমূহৰ মাজত এনেদৰে ক'ভিড পৰীক্ষা কৰি তেওঁলোকক ঘৰত যাবলৈ দিয়া হৈছে আৰু এই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰি আছিলে।